आज निखिल बड़ो छात्र संथार जी अंडार 13 फुटबल मेट्स जो बस अनुषित करे और यह बस सेकेंड टूर्णामेन्ट आज फाइनल मेट्स ठाईाजोरत हो यू एट डाँगर पदक्षेप निखिल बड़ो छात्र संथा लैसे और आमार फादार अफ द बडोज उपेन्द्रनाथ ब्रह्म डांगरिया क्या निचिना बड़ोस विभिन्न दिक्त आगे लै जो निखिल बड़ो छात्र संथार एट दायित्व आज सही दायित्व तो पालन करके सांस्कृति दिशत बहुत कार्यसूची लैसे और स्पोर्ट्स तो आगे लै जा कारण समग्र बीटीआर अंचल अंडार 13 फुटबल मेट्स विभिन्न प्रांत अंडार 13 फुटबल मेट्स तो अनुषित कर आज फाइनल मेट्स एने पदक्षेपर द्वारा ये अंचल प्रतिभावान जीवन आम खेल आम युव युवती आखेस उत्साहित हम और निजे एज प्लेयार हिसाब से नेशनल इंटरनेशनल लेवल प्रतिष्ठा करार कारण एट डांगर सूझ पा मैं ये महान काम कारण निखिल बड़ो छात्र संथाक धन्यवाद जानसो संग्राम पीछे शांति आई शांति बड़ो राजवंशी बंगाली गोर्खा आदिवासी सकलों कारण आई 2020 सन बड़ो चुक्ति पुनः बीटीआर चुक्ति हर पीछे এই কেইদিনমান আগতে আমাৰ আদিবাসীসকলৰ যিবিলাক সশস্ত্ৰ সংগঠন আছিলে তেখেতসকলৰ লগতো চুক্তি হ'ল আজি বিটিআৰ অঞ্চলত 100% অস্ত্ৰমুক্ত হ'বলৈ গৈ আছে যোৱা তিনিটা চাৰিটা দশকত বিভিন্ন সমস্যাৰ কাৰণে আৰ্মি পুলিচৰ অপাৰেশ্যন ভাতৃঘাটী সংঘৰ্ষ জাতি জনগোষ্ঠীৰ মাজৰ সংঘৰ্ষ আৰু ইয়াৰ মাজতে কোনোবা ৰাজনীতি নেতাসকলে বড় অনাবড় বিভেদ সৃষ্টি করে আমার অঞ্চলটো বহুত এটা অস্থিরতা ইয়াত আনিছিলে কিন্তু লাহে লাহে কই ভারত সরকার অসম সরকার আর আমার সকল নেতৃত্বর প্রয়াস আর প্রচেষ্টার বদলেন অঞ্চল শান্তি আহিছে এটা এই শান্তিটো আমার উন্নতির কারণে ব্যবহার করিব লাগিব এই শান্তিটো এটা সুস্থ সমাজ গড়ার কারণে ব্যবহার করিব লাগিব এই শান্তিটো যোৱা 75 বছর স্বাধীনতার পিছত যি কামবিলাক হোৱা নাই এই কামবিলাক করার কারণে আমি ব্যবহার করব লাগিব সেই কারণে আজি বিশ্বত বিভিন্ন যুদ্ধ বিভিন্ন সংঘাত আমি দেখিবলৈ পাইছো কিন্তু বিটিয়া অঞ্চলত যেহেতু দশকৰ পৰা দশক ধৰি আমি বিভিন্ন নিজৰ আপোনজনক হেৰালো বিভিন্ন আমাৰ সম্পত্তি নষ্ট হ'ল অনাগত দিনত যাতে এনেকুৱা পৰিৱেশ নাহে ইয়াৰ কাৰণে মই সকলোক আজি আগুৱাই আহি কাম কৰিবলৈ মই অনুৰোধ কৰিছো আমাৰ মাজত বহুত সমস্যা আছে কিন্তু ইয়াৰ সমাধানৰ পথ আছে এই সমস্যাবিলাক আজি স্বাধীনতাৰ 75 বছৰ সমাধান হোৱা নাছিলে এই সমস্যাবিলাক আমি লাহে লাহে সমাধান কৰিম এই কাৰণে মই চিচি বিটিআৰৰ যিসকল সংগঠন আছে মই ধন্যবাদ জনাইছোঁ নিজৰ নিজৰ উদ্দেশ্য আগত লৈ একেলগে কাম কৰি আছে মই নিখিল বড়ো ছাত্ৰ সন্থাক অনুৰোধ কৰিছোঁ নেক্সট যেতিয়া নেক্সট ছেশ্যন ফুটবল আণ্ডাৰ 13 আৰম্ভ হ'ব সকলো জাতি জনগোষ্ঠীৰ ছাত্ৰবোৰে যাতে অংশগ্ৰহণ কৰিব পাৰে তেনেকুৱা এটা পদক্ষেপ লবলৈ মই অনুৰোধ কৰিছোঁ কাৰণ আমাৰ ইয়াত বিভিন্ন জাতি জনগোষ্ঠীৰ বহুত প্ৰতিভাৱান খেলুৱৈ আছে এথলেটিক্সতে হওক ফুটবলতে হওক যি খেলাই নকৰে কিয় যি গেমে নহয় কিয় ইয়াত সকলো প্ৰতিভা থকা আমাৰ ল'ৰা ছোৱালী আছে কিন্তু আমি যেনেকৈ লাগে তেনেকুৱা প্ৰশিক্ষণ দিব পৰা নাই সেইকাৰণে বিটিআৰ চৰকাৰে যদিও আমাৰ বহুত ধন নাই এই বছৰ আমি দুটা একাডেমি বনাবলৈ গৈ আছোঁ এটা একাডেমি আৰম্ভ হ'ব কোকৰাঝাৰত আৰু এটা একাডেমি আৰম্ভ হ'ব মছলপুৰত মছলপুৰতো ছোৱালীৰ কাৰণে আৰু কোকৰাঝাৰতো ল'ৰাৰ কাৰণে দুটা একাডেমি আমি আৰম্ভ কৰিম আৰু তাত আমাৰ যুৱ যুৱতীসকলে থাকি পেলাই ট্ৰেইনিং ল'ব পাৰিব শিক্ষা গ্ৰহণ কৰিব পাৰিব যোৱা দুটা বছৰত আমি দুৱন কাপ ফুটবল পাতিলোঁ এই বছৰ যোৱা বছৰ সন্তোষ ট্ৰফীৰ এটা গ্ৰুপ মেটচ পাতিলোঁ এই বছৰৰ সন্তোষ ট্ৰফীৰ গ্ৰুপ ডিৰ মেটচ আমাৰ ইয়াত হৈ আছে ISPL আমি পাতিছিলোঁ ইণ্টাৰনেশ্যনেল খো-খো পাতিছিলোঁ আৰু এতিয়া আমাৰ ISPL ছেকেণ্ড যিটো হ'বলৈ আমাৰ তাত গৈ আছে আমি কোকৰাঝাৰত ষ্টেডিয়াম নিৰ্মাণ কৰিছোঁ ওদালগুৰিত ডাঙৰ এটা একাডেমিক আমাৰ একাডেমি হ'বলৈ গৈ আছে সেইকাৰণে যিহেতু এই বিষয়ত আমি আমাৰ পটেঞ্চিয়েল আছে সেইটো আগুৱাই লৈ যাবৰ কাৰণে আমি চিন্তা কৰিছোঁ আমাৰ বহুতখিনি ফুটবল ক্লাব আছে কিন্তু ফুটবল ক্লাববিলাকৰ টকা পইচাৰ অভাৱ এই বছৰত এইকাৰণে আমি যিটো আমাৰ চাব ডিভিজনত ডিষ্ট্ৰিক্ট ধৰা হয় প্ৰত্যেকটো ডিষ্ট্ৰিক্টত যিটো ছুপাৰ লীগ হৈছে এই ছুপাৰ লীগত যি ক্লাবে জয় হৈছে 10টা ক্লাবত আমি 5 লাখ 5 লাখকৈ টকা দিয়াৰ কাৰণে এইবাৰ ঠিক কৰিছোঁ আৰু ইয়াৰ লগতে আমাৰ বিভিন্ন ইভেণ্টত অংশগ্ৰহণ কৰা নেশ্যনেল ইণ্টাৰনেশ্যনেল চব প্লেয়াৰবিলাকক আমি এই বছৰ প্ৰথমবাৰৰ কাৰণে বিটিআৰ স্পৰ্টছ এক্সেলেঞ্চ এৱাৰ্ড আমি দিবলৈ গৈ আছোঁ 100 জনক বাছনি কৰি
এজনক আমি 1 লাখ কই টাকা দিয়ার কারণে ঠিক করিছো যাতে টেকৰ সকলে অনাগত দিনত আৰু উৎসাহলৈ খেলিব পাৰে আমাৰ এটা স্পোর্টস পলিসি ড্ৰাগ হৈ আছে অতি শীঘ্ৰে এই স্পোর্টস পলিসিটো আমি ডিক্লেয়ার কৰিম মই দীঘলীয়া কথা কব বিচৰা নাই আন্দোলন বা আপোনাৰ সাড়াকে প্রতি বছরে সমাজ পরিবর্তনের কারণে আমি আন্ডার 13 ফুটবল টুর্নামেন্ট আমি পাতি আছি আর এই বছর আমি চারিটা দলত অনুষ্ঠিত করব সাউথ কামরূপ গোলাঘাট আর বাক্সা মোট 17টা জেলায় ইয়াত অংশগ্রহণ করেছে আর নবপ্রজন্মক আগুয়াই নেওয়ার ক্ষেত্রত নবপ্রজন্মক এটা শক্তিশালী ভবিষ্যৎ দিয়ার ক্ষেত্রত নতুন বড়